নমস্কাৰ ইতিয়াৰ বাতৰিৰ সৈতে ষ্টুডিঅত মই হিমাশ্ৰী আৰম্ভণিতে এটা গুৰুত্বপূৰ্ণ খবৰ আজি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়নৰ অন্তিমটো দিন ডিব্ৰুগড়ত আজি মনোনয়ন দাখিল কৰিব পৱন সিং ঘাটোৱাৰে তেজপুৰত মনোনয়ন দাখিল কৰিব পল্লৱলোচন দাস আৰু এম জি ভি কে বানুৱে যোৰহাটত তপন কুমাৰ গগৈ শিলচৰত সুস্মিতা দেৱ আৰু বিজেপিৰ প্ৰাৰ্থী ডাক্তৰ ৰাজদীপ ৰয় সহ কেইবাজনো হেভিৱেট প্ৰাৰ্থীয়ে আজি দাখিল কৰিব মনোনয়ন পত্ৰ কলিয়াপুৰত মনোনয়ন দাখিল কৰিব অগপৰ প্ৰাৰ্থী মণিমাধৱ মহন্তই লখিমপুৰত মনোনয়ন দাখিল কৰিব প্ৰদান বৰুৱাই ইয়াৰ লগতে মঙলদৈ সমষ্টিত মনোনয়ন দাখিল কৰিব ভুৱনেশ্বৰ কলিতা আৰু দিলীপ শইকীয়াই ইতিমধ্যে মনোনয়ন দাখিলৰ বাবে সাজু হৈছে প্ৰাৰ্থীসকল দলীয় কৰ্মীয়ে ধূলে ডগৰে আদৰি আনিব প্ৰাৰ্থীসকলক 11 এপ্ৰিলত প্ৰথম পৰ্যায়ত ৰাজ্যত 5টা সমষ্টিত হ'ব ভোটগ্ৰহণ আৰু এই মুহূৰ্তত আমি পোনপটীয়াকৈ যাব বিচাৰিছোঁ ডিব্ৰুগড়লৈ ডিব্ৰুগড়ত আজি মনোনয়ন পত্ৰ দাখিল কৰিব আৰু পৱন সিং ঘাটোৱাৰে মনোনয়ন পত্ৰ দাখিল কৰিব কংগ্ৰেছৰ প্ৰাৰ্থী এই মুহূৰ্তত আমি পোনপটীয়াকৈ গৈছোঁ ডিব্ৰুগড়লৈ আৰু এনেদৰে দেখিবলৈ পোৱা গৈছে কংগ্ৰেছী সমৰ্থকৰ আৰু ইতিমধ্যে মনোনয়ন পত্ৰ দাখিল কৰিছে কংগ্ৰেছৰ প্ৰাৰ্থী পৱন সিং ঘাটোৱাৰে দেখিবলৈ পোৱা গৈছে দলীয় সমৰ্থকৰ উল্লাস দেখিবলৈ পোৱা গৈছে উৎসাহ দেখিবলৈ পোৱা গৈছে আৰু এনেদৰে হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ মনোনয়ন পত্ৰ দাখিল কৰিলে পৱন সিং ঘাটোৱাৰে বিপৰীতে দেখিবলৈ পোৱা গৈছে তপন কুমাৰ গগৈকো দেখিবলৈ পোৱা গৈছে মন্দিৰত গৈ নামঘৰত গৈ তেওঁ সেৱা জনাই মনোনয়ন পত্ৰ দাখিল কৰিবৰ বাবে সাজু হৈছে আজি প্ৰথম পৰ্যায়ৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিমটো দিন দেখিবলৈ পোৱা গৈছে কেইবাগৰাকীও হেভিৱেট প্ৰাৰ্থীয়ে আজি মনোনয়ন পত্ৰ দাখিল কৰিব ইতিমধ্যে মনোনয়ন পত্ৰ দাখিল কৰিছে কংগ্ৰেছৰ প্ৰাৰ্থী পৱন সিং ঘাটোৱাৰে দৃশ্যাৱলী দেখুৱাইছো মনোনয়ন পত্ৰ দাখিল কৰাৰ সেই দৃশ্যাৱলী আমি আপোনালোকক দেখুৱাই আহিছো ইতিমধ্যে কেইবাজনো প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিছে লগত পৃথিৱীৰ মাজি উপস্থিত আছে মনোনয়ন পত্ৰ দাখিল কৰা হৈছে উপায়ুক্ত কাৰ্যালয়ত গৈ মনোনয়ন পত্ৰ দাখিল কৰিছে আৰু সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে তপন কুমাৰ গগৈয়ে আজি মনোনয়ন পত্ৰ দাখিল কৰিবৰ বাবে সাজু হৈছে প্ৰথমে মন্দিৰত নামঘৰত গৈ উপস্থিত হৈ সেৱা জনাই ভগৱানৰ আশীষ লৈ মনোনয়ন পত্ৰ দাখিল কৰিবৰ বাবে সাজু হৈছে তপন কুমাৰ গগৈ ব্ৰেকিং নিউজ দুধনৈত বিধ্বংসী অগ্নিকাণ্ডত জাহ গ'ল কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান দমৰা ৰোডত থকা জোতা চেণ্ডেলৰ গুদাম এটাত পুৱাই সংঘটিত হয় অগ্নিকাণ্ড বিধ্বংসী জুইত জাহ গৈছে জোতাৰ এটা গুদাম এখন মেডিচিনৰ হোলচেলৰ লগতে এটা জিম 7খনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ী আহি জুই নিৰ্বাপনৰ চেষ্টা কৰে জুইত কোটি টকাতকৈ অধিক সম্পত্তি নষ্ট হয় পুৱাতে হুলস্থুল লাগে দুধনৈত দুধনৈত পুৱাই সংঘটিত হয় ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা অগ্নিকাণ্ডত জাহ গ'ল কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান দামোৰা ৰোডত সংঘটিত হয় অগ্নিকাণ্ডৰ এই ঘটনা দামোৰা ৰোডত থকা জোতা চেণ্ডেলৰ এটা গুদামত প্ৰথমে সূত্ৰপাত ঘটে জুইৰ তাৰ পাছতে এই জুয়ে বিধ্বংসী ৰূপ ধাৰণ কৰে জোতাৰ এটা গুদাম আৰু লগতে এখন মেডিচিনৰ হোলচেল আৰু লগতে এটা জিমো ভস্মীভূত হয় এই অগ্নিকাণ্ডৰ ফলত 7খনকৈ অগ্নি নিৰ্বাপক বাহিনীৰ প্ৰচেষ্টা জুই নিৰ্বাপনৰ বাবে চেষ্টা অব্যাহত ৰখা হয় পিছত কেইবাঘণ্টা এই প্ৰচেষ্টাৰ অন্তত জুই নিৰ্বাপনলৈ সক্ষম হয় জুইত কেইবা কোটি টকাৰ সম্পত্তি বিনষ্ট হৈছে মেডিচিন ডিষ্ট্ৰিবিউটাৰ হোলচেল মোটামুটি আইডিয়া 25 লাখমানৰ ওপৰত হ'ব কম নহ'ব এইটো ৰাতিপুৱা আমি যেতিয়া আহিলোঁ অহাৰ পাছত মই মানুহজন যে খবৰ দিলে ৰাতিপুৱা যে আপোনাৰ বিল্ডিঙতে যেনেকৈ ধোঁৱা ওলাই আছে পিছত চাব আহিলোঁ ক'ত ধোঁৱা ওলাই আছে পিছত চাওঁ যে আমাৰ বিল্ডিঙে হয় পিছত আমি আহি চালোঁ যে এনেকৈ ফায়াৰ ব্ৰিগেডৰ মানুহখিনি আহি পাইছে পুলিচৰ মানুহ আহি পাইছে তাতে আমি চাৰ্টৰ চাবিটো দিলোঁ চাৰ্টৰ চাবিটো দিয়াৰ লগে লগে কালা ধোঁৱা ওলাই আছে বেছিকৈ তাৰপিছত লাহে লাহে পানী তাতে পানী মাৰিলোঁ পিছত লাহে লাহে জুইটো বাঢ়িয়ে গ'ল আৰু